Hello friends, my Priyanka hakalo ke sagadam janai su mor onnaiti fiti holoi akha karo hakalo bhale kokhale swatu vlogot ma apunar loga koisilu je moi aji korbale jam boli aro tar karone etia haju hoy video korbale loisu aro mor aji ratipua tuponi pora uthar porai hu phorir athutu বিষ হয়েছে কিয় না জানো না করবাত পড়িছো না খুন্দা খাইছো নিজে নিজে বিখাই আছেগে আর বিখতে মই খোঁজ পাতিব পড়া নাছিল বহুত কিবা কানি করি করি অকণমান ভাল পাইছো আর তার পিছত কেপ বেন্ডিজটো মারি কিনে যাবর কারণে উলাইছো যেহেতু গাড়িখন ঠিক করা আজি বহুত দিনেই হল গাড়ি ঠিক করে থৈ দিছিলে সে কারণে যদি যাওয়াটো নহয়গে তেতিয়া হলে আর গাড়িখনের ভাড়াটো বহুত বেশি হয়ে যাব কারণে যাব লাগিব এতিয়া কেপ বেন্ডিজ মারি খুড়াই খুড়াই হলেও যাম আজারালে আজারাত এখন বিয়া আছে আমার মাহি আইতাহতর আর বিয়ার পিছত আমি তাতে রাগ চাবলেও যাম আর লগতে আপনার সকলখিনি দেখাই যাম এটা আমি উলাই যাওগৈ আর আপনার সকলখিনি দেখাবলে চেষ্টা করি আহক আজির এই ভিডিওটি আরম্ভ করো আৰু এয়া আমি গাড়ীত বহি যাবলৈ ওলাই আহিলো পাঁচ বজাত ওলাইছিলো এতিয়া বাজিছে 6:30 আৰু আমি আহি পালোহি আজাৰাৰ জ্যোতি ভৱনলৈ আৰু এয়া আমি ঘৰলৈ আহি বহিছিলোহি সম্পূৰ আৰু এয়া আমাৰ মাহে ফেমিলিটো গোটে বহু সময় বহি কথা বতৰা পাতিলোঁ সকলোৰে লগত আৰু এতিয়া খাবলৈ আহিছোঁ যিহেতু ৰাগ চাবলৈ যাব লাগে দেৰি হৈ যাবগৈ সেইকাৰণে ওপৰলৈ আহিলোঁ খাবলৈ আৰু ভৱনটিৰ খোৱা জেগাখিনিও বহুত ধুনীয়া আৰু এয়া মোৰ আজিৰ প্লেট এখন সেকেণ্ড টাইম লিফ্টত উঠা যিহেতু ভৰিখনৰ বেমাৰ হৈ আছে সেইকাৰণে লিফ্টতে আহিলোঁ আৰু এতিয়া জ্যোতি ভৱনক বাই বাই দি আমি যাওঁগৈ ৰাস চাবলৈ Bye.
তো ফ্ৰেণ্ডছ, এতিয়া 10 বাজি গ'ল আৰু আমি মিৰ্জাৰ পৰা আহি শুৱালকুছি পালোহি। আৰু শুৱালকুছি পাই চিধা শুৱালকুছি ৰাস চাবলৈ আহিলোঁ মা আৰু মই। যিহেতু আজি আহি আছে আচুৰ্য বৰপাত্ৰ, তো আচুৰ্য বৰপাত্ৰকো চাই যামহি। তেন্তে শুৱালকুছি ৰাসখনো অকণমান আৰু চাই লওক। तुम प्रेम हो, तुम प्रीत हो, मेरी बांसुरी का गीत हो। तुम प्रेम हो, तुम प्रीत हो, मन मीत हो, राधे मेरी मन मीत हो। तुम प्रेम हो, तुम प्रीत हो, मन मीत हो, राधे मेरी मन मीत हो। तुम प्रेम हो, तुम प्रीत हो, मेरी बांसुरी का गीत हो। परमात्मा का स्पर्श हो राधे, परमात्मा का स्पर्श हो। ফ্ৰেণ্ডছ, এতিয়া 12 বাজিবই হ'ল আৰু আমি মিৰ্জাৰ পৰা ৰাস চাই আহি শুৱালকুছি ৰাসো চালোঁ। আৰু এইফালে চকুৰ পানী নাকৰ পানী ওলাই আছে, তথাপিতো ৰাস চাবলৈ এৰা নাই। ভৰিখনৰো বিষ হৈ আছিলে, কেপ বেণ্ডেজটো মাৰি যোৱাই বিষটো নাই এতিয়া। এতিয়া ভালকৈয়ে সুস্থ পাতিব পাৰিছোঁ। নাজানো কালিলৈ কি হয়, ভগৱানক সেৱা কৰিছোঁ যে আকৌ নহ'লে হ'ল। আৰু আপোনালোকে দেখিলে ইমান ভিৰ আমাৰ শুৱালকুছি ৰাসত, আজি আচুৰ্য বৰপাত্ৰ অহা কাৰণে। আৰু ভিৰৰ মাজত থাকিবই নোৱাৰিলোঁ বেছিকৈ, এইফালে মানুহে ঠেলিছে, সেইফালে ঠেলিছে, মায়ে ক'লেগৈ এনেকৈ ঠেলা হেঁচাত তোৰ ভৰি বিষটো আকৌ বেছি হৈ যাবগৈ, তো আমি ঘৰলৈ যাবল। তো সেইকাৰণে ফাৰ্ষ্ট আচুৰ্য বৰপাত্ৰই গোৱা গান দুটি শুনি ঘৰলৈ আহিলোঁ। আৰু ঘৰলৈ অহাৰ পিছতহে শুনিছোঁ হিট হিট গানবোৰ গাই আছে, তেতিয়া আকৌ মনটো উৰা মাৰিছে যাবলৈ, কিন্তু যাবলৈ নোৱাৰোঁ। তো তাতে আছে ৰাসত, মই বাক কৈছিলোঁ যদি পাৰ ভিডিঅ' এটা কৰি আনি দিবি বুলি ওচৰৰ পৰা, যিহেতু মই কৰিব পৰা নাছিলোঁ ওচৰৰ পৰা আৰু দূৰৰ পৰা ধৰিবই পৰা নাই চাগে আপোনালোকে। তাই ক'লে কি, ময়ো একদম দূৰত আছোঁ, মই নিজেই দেখা পোৱা নাই আৰু কেনেকৈ মই কৰি আনিম বুলি। সেইখিনি পাৰোঁ মই সিমানখিনি আপোনালোকক দেখুৱালোঁ আৰু আশা কৰোঁ আপোনালোকে ভাল পাইছে আজিৰ এই ভিডিঅ'টি চাই। তেন্তে আজিলৈ আহিছোঁ, মোৰ এই ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।